6 ঘন্টা পাতিবই নোৱাৰিছিলে ফিটি গৈছে আৰু এইখিনি বেছি বিষ আছিলে তলুৱাটো একদম এই গুৰা তলুৱা গুৰা আৰু হাতৰ গাঁঠিবিলাকত অলপ বিষ আছিল ক'ৰ পৰা আহিছে আমি নলবাৰীৰ পৰা আপোনাৰ নাম ৰীতা মেধি মোৰ নাম তৰালী মেধি ঢিলা ঢিলা বাস এতিয়া খোজকাঢ়িছ ভাল লাগিছে এতিয়া ভাল লাগিছে আগত বিষ ক'ত আছিলে একদম ভাঙি পেলাই কওক ধুনীয়াকৈ আগত ভৰিত বেছিকৈ আছিল তাৰমানে এনে এতিয়া অলপ চলপ গাটোতো আছিল এতিয়া এইটো পাতল লাগিছে আৰু বিষ এতিয়া নাই সেনেকৈ কমিছে গাটোৰ বিষ নাই আঁঠু বিষ ভৰি বিষ আছিলে আজি কেইদিনমান কৰি 2-3 দিন না 3 দিন হয় আৰাম পাইছে আৰু কথাবিলাক মানি চলি থাকিলে ভৱিষ্যতো আৰাম পাব বেমাৰ আজাৰ মানুহক হৈয়ে থাকে সদায় কিবা অসুবিধা হ'লে মই আছোঁ চাম আহিব ঠিক আছে